কংগ্রেস নেতাই চিঠি লিখি ভাল পায়। চিঠি লিখা সিদ্ধহস্ত কংগ্রেস নেতা সভা বৈঠকত নহয়, চিঠিৰে মনৰ কথা কয় কংগ্রেস নেতাই। চিঠিয়ে সম্পৰ্কক বিচ্ছেদ নকৰে, সম্পৰ্কক জোৰা লগায়। চিঠিয়ে মানুহৰ মাজত কেতিয়াবা ভুল বুজাবুজি আঁতৰ কৰে, মানুহৰ মাজত ব্যৱধান কমাই দিয়ে, চিঠিয়ে মানুহক অন্তৰংগ কৰায়। গতিকে চিঠি মানেইতো প্ৰেম, চিঠি মানেই অন্তৰংগ, চিঠি মানেই বন্ধুত্ব, চিঠি মানেই কান্ধত কান্ধ মিলাই হাতে হাত জোৰো যাত্ৰা। কংগ্ৰেছ নেতাই শীৰ্ষ নেতৃত্বলৈ লিখা গোপন চিঠি এখন এখনকৈ ভাইৰেল হৈছে। প্ৰথমে সভাপতিলৈ লিখা দেৱব্ৰত শইকীয়াৰ চিঠি ভাইৰেল হৈছিল। এইবাৰ ভাইৰেল হৈছে বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ চিঠি। কিন্তু চিঠিখন ভাইৰেল কৰিলে কোনে? চিঠিৰ গৰাকী আব্দুল ৰচিদ মণ্ডলে কি কয় শুনক। মোৰ ফেমিলিৰ কথা মই ৰাজহুৱা কিয় কৰিম? মই কওঁ যে মই মোৰ ঘৰৰ পৰিয়ালৰ এজন সদস্যলৈ কিবা এটা চিঠি লিখি দিওঁ, সেইটোতো ৰাজহুৱা হ'ব নোৱাৰে। মই মোৰ দেউতালৈ চিঠি লিখিব পাৰোঁ, মই মোৰ ককায়েকলৈ চিঠি লিখিব পাৰোঁ, মই মোৰ ভাইটিলৈ চিঠি লিখিব পাৰোঁ। আছে কেতিয়াবা যে গৈ পোৱাত অসুবিধা, কিছুমান চিঠিৰ দ্বাৰা যোগাযোগ হয়, কিন্তু মোৰ ব্যক্তিগত পাৰিবাৰিক চিঠি এটাতো মই ৰাজহুৱা কৰা নাই। এইবাৰ ভাইৰেল চিঠি সন্দৰ্ভত আনগৰাকী বিধায়ক জাকিৰ হুছেইন চিকদাৰৰ মন্তব্য। চিঠিয়ে মৰম চেনেহ বঢ়ায়, চিঠিয়ে সকলো। পত্ৰ লিখিলে অসন্তুষ্টি নুবুজায়। চিঠি লিখা মানে পত্ৰ লিখা মানে তাক খুব বুলি কয় নেকি? চিঠিৰ যদি চিঠি কাক কয়, চিঠিৰ সংজ্ঞা যদি আমি বিচাৰি যাওঁ, তাকতো খুব ফাট মেলা বুলি নকয়, তাক জোৰা লগোৱাহে কয়। গতিকে চিঠি লিখিছে, কোনোবাই লিখিছে, লিখিব। গতিকে চিঠি লিখাত ভালহে, আমাৰ মাজত সম্পৰ্ক ভাল, সেই সম্পৰ্কৰ মাজত আৰু ভাল কৰিবলৈ তেনেকুৱা চিঠি পত্ৰ বহুতে লিখে। বাকী যি হৈছে হৈছে, কংগ্ৰেছৰ চিঠি ৰাজনীতি আমোদ দিছে আন ৰাজনীতিকক। ব্যুৰো ৰিপৰ্ট, প্ৰথম খবৰ।